নমস্কার মোর বন্ধু বান্ধবী সকল, আজি মই আহিছিলোঁ বৰমাত। আৰু বৰমাত নাপাওঁতে এখন মনসা পূজা চলি আছে, কি ধুনীয়া ফেষ্টিভেল হয়। আৰু ইয়াত বৰ্তমান যাওঁতে আমি ইয়াত সোমাই যাম, আৰু সোমাই যাই কি আছে সবখিনি দেখুৱাম। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। বৰ্তমান মানুহ আহি আছে আৰু আমিও বৰ্তমান এতিয়াই আহিলোঁ, আৰু পটককৈ এপাক ঘূৰি আপোনালোকক গোটেই পূজাখন দেখুৱাম। আৰু বৰ্তমান মানুহৰ ভিৰ অলপ দেৰিকৈ হ'ব, এতিয়া আমি যিহেতু বৰমাত যাম তাৰ বাবে বৰ্তমান এনে পূজাত কি আছে আপোনালোকক দেখুৱাম। বন্ধুসকল, পূজাখন আপোনালোকক দেখুৱালোঁ আৰু আজিলৈ এইখিনিয়ে। জয় হিন্দ।